নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনাক স্বাগতম জনাইছোঁ। বিশ্ববিদ্যালয় অনুষ্ঠিত কৰিবলৈ আগবঢ়া অপেন বুক এক্সামিনেশ্যনত বহিব খোজা পৰীক্ষাৰ্থীসকলৰ সহায় হোৱাকৈ এটা ভিডিঅ' প্ৰস্তুত কৰা হৈছে। বিশ্ববিদ্যালয়ৰ ৱেবছাইট www.kkhsou.in খুলিলে আপুনি হোম পেজত নিউ OBE এক্সামিনেশ্যন ৰূপে এটা লিংক পাব। OBE এক্সামিনেশ্যন ইয়াত আপুনি ক্লিক কৰক। আপুনি KKHSOU অপেন বুক এক্সামিনেশ্যন ৰূপে এটা নতুন পৰ্টেল পাব। তাতেই সোঁফালে ওপৰত আপুনি লগ ইনৰ ঠাই বিচাৰি পাব। ইয়াৰ পিছত তলৰ নিৰ্দেশনাসমূহ আপুনি অনুসৰণ কৰক। আপোনাৰ পৰীক্ষাটো নিৰ্বাচন কৰক। আপুনি স্নাতক ষষ্ঠ ষাণমাসিকৰ নতুন পৰীক্ষা দিব নে স্নাতক ষষ্ঠ ষাণমাসিকৰ পুৰণা পৰীক্ষা দিব। আপোনাৰ এনৰোলমেণ্ট নম্বৰ, মোবাইল নম্বৰ আৰু ইমেইল আইডি টাইপ কৰক। ইয়াত আপুনি আখৰ অথবা নম্বৰ এক সংযুতি দেখা পাব। কেপচা টেক্স ৰূপে দেখা এই সংযুতি লিখি অন্তৰ্ভুক্ত কৰক। সেয়া একেবাৰে অবিকল হ'ব লাগিব। যদিহে কোনোবা আখৰ বৰফলা অথবা কেপিটেল লেটাৰত থাকে, সৰুফলা অথবা স্মল লেটাৰত থাকে, তেনেহ'লে সেই ৰূপতেই থাকিব লাগিব। লগ ইন আইকনত ক্লিক কৰক। বাওঁফালে তাৰিখসহ পৰীক্ষাবোৰৰ উল্লেখ থাকিব। তাৰপিছত এখন নতুন স্ক্ৰীন ওলাব য'ত তাৰিখৰ সৈতে পৰীক্ষাৰ উল্লেখ থাকিব। এইখন আপোনাৰ হাতত থকা এডমিট কাৰ্ডৰ দৰে একেই হ'ব। পৰীক্ষাৰ প্ৰশ্ন কাকতৰ সৈতে ডাউনলোড, আপলোড, ভিউ আৰু ছাবমিট এই অপশ্যনকেইটা থাকিব। ডাউনলোডত ক্লিক কৰক। মনত ৰাখিব, সেয়া অকল পৰীক্ষাৰ সময় আৰু তাৰিখতহে কাৰ্যকৰী হ'ব। আপোনাৰ প্ৰশ্ন কাকতখন এতিয়া আপুনি লাভ কৰিব। ইয়াক সংৰক্ষণ কৰক আৰু নিৰ্দিষ্ট ফৰ্মেট A4 আকাৰৰ কাগজত উত্তৰ লিখিবলৈ আৰম্ভ কৰক। উত্তৰ লিখা সম্পূৰ্ণ হোৱাৰ পাছত নিৰ্দিষ্ট ক্ৰমত এই কাগজসমূহ স্কেন কৰক। ইয়াৰ বাবে প্ৰয়োজনীয় স্কেনাৰ আপুনি গুগল প্লে ষ্ট'ৰ পৰা ডাউনলোড কৰি ৰাখিব লাগিব। এইখিনিতে গুগল প্লে ষ্ট'ৰ পৰা কিদৰে স্কেনাৰ ডাউনলোড কৰিব আৰু উত্তৰ বহীসমূহ কিদৰে আপুনি PDF কৰিব ইয়াৰ এটি নমুনা আগবঢ়োৱা হ'ল। আপোনাৰ উত্তৰ কাকতসমূহৰ PDF ফাইলসমূহ মোবাইল বা লেপটপত সংৰক্ষণ কৰি ৰাখিব। ইয়াৰ পিছত আপুনি বেক এৰো মাৰ্ক ইয়াত ক্লিক কৰি পূৰ্বৰ স্ক্ৰীণলৈ ঘূৰি যাব। নিৰ্দিষ্ট কাকতখনৰ বিপৰীতে থকা আপলোডত ক্লিক কৰক। ইয়াত আপোনাৰ নতুন স্ক্ৰীণ এখন ওলাব। এতিয়া ব্ৰাউজত ক্লিক কৰি PDF ফাইলসমূহ চিনাক্ত কৰক। উত্তৰসমূহৰ PDF ফাইলটো আপুনি এইমাত্ৰ সংগ্ৰহ কৰি থৈছেই। কেপচা ইমেজ টেক্স এই বাকচত থকা আখৰকেইটি আপুনি টাইপ কৰি আপলোডত ক্লিক কৰক। এতিয়া স্ক্ৰীণখনে পেপাৰ হেজ বিন আপলোডেড বুলি দেখুৱাব আৰু আপলোড অপশ্যনটো ৰঙা হৈ পৰিব। আপুনি ভিউ অপশ্যনটো ক্লিক কৰি আপোনাৰ উত্তৰ বহীসমূহ আপলোড হ'ল নে নাই সেয়াও চাব পাৰিব। এয়া আপোনাৰ সুবিধাৰ বাবে দিয়া হৈছে। যদিহে আপুনি কিবা খেলি মেলি দেখে তেতিয়াহ'লে আপুনি আকৌ আপলোডত ক্লিক কৰি পুনৰাই শুদ্ধ উত্তৰৰ PDF ফাইলসমূহ আপলোড কৰিব পাৰিব। এতিয়া ছাবমিট অপশ্যনটোত ক্লিক কৰক। যেতিয়া আপুনি ছাবমিট বুটন ক্লিক কৰিব তেতিয়া পুনৰ কেপচা টেক্সট টাইপ কৰি ছাবমিশ্যন নিশ্চিত কৰিবলৈ অপশ্যন আহিব। ছাবমিশ্যন নিশ্চিত কৰাৰ পাছত শিক্ষাৰ্থীসকলে নিজৰ ডকুমেণ্ট সলনি কৰিব নোৱাৰিব। আপোনাৰ উত্তৰসমূহ দাখিল কৰা হৈ গৈছে। এতিয়া আপুনি নিৰ্দিষ্ট দিন আৰু সময়ত অনুষ্ঠিত হ'বলগীয়া পৰৱৰ্তী পৰীক্ষাসমূহলৈ অপেক্ষা কৰক।
নির্দিষ্ট দিনত অনুষ্ঠিত হবলগীয়া সকলো পরীক্ষাত আপুনি অবতীর্ণ হোক। সকলো পরীক্ষাত সুচারুরূপে বহার পিছত ফাইনেল সাবমিট এই বুটনটোত ক্লিক করক। এতিয়া আপুনি একনলেজমেন্ট প্রিন্ট করে লব পাৰিব অথবা সেভ করে রাখব পাৰিব। ধন্যবাদ, আপনার দিন শুভ হোক।